নমস্কাৰ আপোনালোকৰ তো আপোনালোকে চাই আছে ভূমিধৰ ব্লগ তেন্তে বলক আজিৰ ভিডিঅটো আৰম্ভ কৰো প্ৰথম বিহৰা পৰা আৰম্ভ কৰো নে কি কয় তেন্তে বলক আমাৰ বিহৰাখনো আপোনালোকক দেখাই দিম তো এনেকৈ চাই চাই গৈ থাকক আপোনালোকে তো আমিও আপোনালোকক এনেকৈ দেখাই দেখাই গৈ থাকিম আগলৈ যিমান পাৰিম তেন্তে বলক ভিডিঅটো চাওঁ আগলৈ এইফালে আপোনালোকে চাওক বিহৰাৰ গৰু বজাৰ ভাঙিছে আৰু লাহে লাহে কিন্তু বলক ভিডিঅ'টো আগলৈ যাওঁ তো এইফালে পাই গ'লোঁ আপোনাৰ নুমলীগড় তেলটো ভৰাম বুলি ভাবিছিলোঁ আহি পেলাই ভৰাম আমাৰ নুমলীগড় ৰাস্তাটো এডোখৰ ইমানেই বেয়া নহয় গাড়ী জাম লাগি যায়গৈ অলপ এনেকৈ লাহে লাহে গৈ থাকোঁ যিডোখৰ জেগালৈ যাম বুলি ভাবিছোঁ সেইডোখৰ জেগাত আপোনাৰ 10-15 মিনিটত পাই যাম বলক ভিডিঅ'টো এনেকৈ চাই চাই গৈ থাকোঁ বাৰু আপোনালোকো আমিও আপোনালোকক দেখাই দেখাই গৈ থাকিম বলক ভিডিঅ'টো আগলৈ চাওঁ এই জেগাডোখৰ মোৰ বহুত ভাল লাগে গছ গছনিখিনিৰ পৰা ভাল লাগে আৰু বাগানখিনিৰ পৰা ভাল লাগে এনেকুৱা ভিডিঅ'টো এনেকৈ চাই যাওঁ আগলৈ একচুৱেলি গৰম দিন হ'লে এই জেগাডোখৰ মানে বহুত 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 ভাল লাগে আৰু অহা যোৱা যিসকলে গৈ থাকে তেওঁলোকে বহুত বহুত ভাল পায় কাৰণ গছটো গছৰ মানে ছাঁ পৰিয়ে থাকে চাৰিওফালে সেইফালে পাৰ মাৰি থাকে সেইকাৰণে মানে ভাল এই ৰাস্তাটো মানে বহুত বহুত ভাল পায় জেগাডোখৰলৈ আহি পাবলৈ হ'লোঁ তো বলক ভিডিঅ'টো আগলৈ চাওঁ ফাইনেলি আহি পাই গ'লে বাবাথান তেন্তে বলক গৈ আছোঁ গৈ আছোঁ বগাই বগাই যাওঁ চিৰি বগাই বগাই গৈ আছোঁ আৰু মানে চিৰি বগাৰে মানে বহুত গৈ আছোঁ লগৰজন হওঁ তাত পাই গ'ল ইমান বৰষুণ দি আছে যদিও চিৰিখিনিত খেলাই বহা নাই নহ'লে মানুহ মানে বহুত অহা যোৱা কৰি আছে তো পৰাৰ চান্স থাকে মানে কি ক'ব চিৰি বগাওঁতে বগাওঁতে ভাগৰেই লাগি যায় তেন্তে মই আকৌ ভাবিলোঁ কেমেৰাটো অলপ ধৰি পেলাই ঘূৰাওঁ বলক আগলৈ চিৰি বগাই বগাই যাওঁ গৈ আছোঁ যিমানখিনি পাৰোঁ আৰু চিৰি বগাই বগাই গৈ আছোঁ আৰু তো আজি আহিছিলোঁ আমি নুমলীগড় বাবা থান তো আমাৰ আহি চিৰি বগাওঁতে বগাওঁতে ভাগৰ লাগি গ'লে বহি আছোঁ তো বলকচোন চিৰিখিনি দেখাই দিওঁ এয়া চাওক চিৰিখিনি আপোনালোকে ধুনীয়াকৈ ওলাই গৈছে তো গৈছিলোঁ বাবা থান কিন্তু তাত ভিডিঅ' বনোৱা অনুমতি নাই যিখিনি কৰিলোঁ সেইখিনি আপোনালোকক দেখাবলৈ চেষ্টা কৰিম ইয়াৰ চাইডে চাইডে যিখিনি পাথৰ দেখিছে সেইখিনি আগতে মূৰ্তি বনোৱা পাথৰ আছিল চাগে সেইকাৰণে মানে চাইডে চাইডে সজাই মানে মানে তাত দেখা পোৱা যায় আৰু মানে মূৰ্তি বনাইছে বুলি বনোৱা হেৰিটো আছে বুলি মানে সেইকাৰণে চাইডে চাইডে ধুনীয়াকৈ সজাই ছ' ডাঙৰ ডাঙৰ পাথৰখিনি দেখিছোঁ আপোনালোকে কেনেকৈ ধুনীয়াকৈ সজাই থৈ দিছে সুন্দৰকৈ আগলৈ চাওঁ বলকচোন কিমান আছে সজাই থোৱা মানে মানে পাথৰখিনি আপোনাৰ দেখি কিবা এটা নহয় কিবা এটা ভাল লাগিছে আৰু চ' বন্ধুসকল ভিডিঅ'টো চাই পেলাই কেনেকুৱা পালে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু নতুনকৈ যিসকলে আহিছে মোৰ চেনেলটোত সেইসকলে ছাবস্ক্ৰাইব কৰি দিব